মৰ্নিং নমস্কাৰ বন্ধুসকল আজি মই আপোনাক দেখাবলৈ গৈ আছো আৰু লগতে জনাব গৈ আছো এটা মৈদামৰ বিষয়ে মৈদামটো ক'ত আছে আপোনালোকে সকলোখিনি গম পাব ভিডিঅ'টো সকলোকে চাই থাকিব মৈদামটো আছে আমাৰ সোনেই টাউনৰ নীলগতে আইদেউবাৰী চাহ বাগিচাৰ কাষতে আছে মেইন ৰাস্তাৰ কিনাৰতে বৰ বিশেষ আজি ভিডিঅ'টোত একো নাই স্বৰ্গদেউ গৌৰীনাথ সিংহৰ মাহিমাক নাফুকি আইদেউৰ মৈদাম হয় ক'ত আছে মৈদামটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ যদি চাই ভাল লাগে ভিডিঅ'টো আপোনালোকৰ নিশ্চয় লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকৰ আশীৰ্বাদ চিৰত লৈ আগবাঢ়ি আহিছোঁ যদি চাই ভাল লাগে ভিডিঅ' লাইক কমেণ্ট শ্বেয়াৰ যি কৰিবলৈ সকলো কৰি দিব বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া বৰ্তমান আমি আহি পালোহি স্বৰ্গদেউ গৌৰীনাথ সিংহৰ মাহিমাক নাফুকি আইদেউৰ মৈদাম এইখনে হৈছে আইদেউবাৰীৰ বাগান হয় আপোনালোকে সকলোৱে জানেই আৰু আজিকালি মৈদামসমূহৰ ভিতৰত একো মাল মাতো নাথাকে সকলোবোৰ বিটিছে লুটি মেলি শেষ কৰিলে আৰু বৰ বিশেষ ডাঙৰ নহয় সৰু সৰু এটি মৈদাম সমাধি হয় ওপৰত কি আছে ওপৰত কি আছে অলপ আপোনালোকক দেখাইছোঁ বিশেষ একো নাই মৈদামটোত যিখিনি আছে এনেই এটা সমাধি হয় আমি দেখিছোঁ এইপিনে ওচৰ পাঁজৰে যোৱা মানুহবিলাকে ইয়াত ৰখি মেলি ফটো ধুনীয়াকৈ চেল্ফি মাৰি যায় আৰু ওপৰৰ পৰা আইদেউবাৰী বাগানখন চাবলৈ বহুত ধুনীয়া হাইটো হৈছে ফেক্টৰী বহুত ধুনীয়া প্লেচ হয় ওপৰৰ পৰা চাবৰ কাৰণে বহুত ধুনীয়া এইটো হৈছে নাহৰালি মেইন বাগানৰ মাজে গৈছে বহুত ধুনীয়াকৈ দেখিবৰ কাৰণে বহুত ধুনীয়া প্লেচ হয় কিমান সুন্দৰ পৰিৱেশ চাওক এবাৰ আপোনালোকক এটা কথা জনাব নোৱাৰাৰ বাবে ক্ষমা বিচাৰিছোঁ নাফুকি আইদেউৰ কিমান চনত জন্ম হৈছিল আৰু তেওঁ সমাধি কিমান চনত স্থাপিত কৰিছিল সেই চনটো মই সম্পূৰ্ণভাৱে কনফাৰ্ম নহয় আপোনালোকে যদি কোনোবাই ভালদৰে জানে প্লিজ কমেণ্ট কৰি জনাওক বুলি আশা ৰাখিলোঁ